হ্যাঁ ফ্রেন্ডস, স্বাগতম জানাইছো আপোনালোকক আপোনালোকৰ মন পচন্দৰ চেনেল আই এ জানতে হেত। আজি প্ৰথমবাৰৰ কাৰণে আপোনালোকৰ কাৰণে মই এখন অসমীয়া ভিডিঅ' বনাই আছোঁ। এতিয়ালৈকে আপোনালোকে জানিব পাৰিছে যে DLED NIOCৰ যিবিলাক ষ্টাডি মেটেৰিয়েলছ আছিল, এই সকলোবিলাক ষ্টাডি মেটেৰিয়েলছ হিন্দী, ইংলিছ আৰু বাকী কিবা কিবি ভাষাতে আছিল। তো এতিয়া অসমীয়া মাধ্যমৰ ষ্টাডি মেটেৰিয়েলছখন আমাৰ ইয়াত আহি পাইছেহি। আপোনালোকে যিখন চাই আছে এইখন DLED অফিচিয়েল ৱেবছাইট হয়। এইটো DLED অফিচিয়েল ৱেবছাইটৰ লিংকখন মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা ডাইৰেক্টলি পেজটো অ'পেন কৰি ল'ব পাৰিব। তো আপোনালোকে কেনেকৈ অসমীয়া মাধ্যমৰ DLED NIOCৰ ষ্টাডি মেটেৰিয়েলখন আপোনালোকে ডাউনলোড কৰিব মই আজি আপোনালোকক এইখন ভিডিঅ'ত জনাই দিম। অসমীয়া মাধ্যমৰ ষ্টাডি মেটেৰিয়েলছত কিছুমান গুৰুত্বপূৰ্ণ কুৱেশ্যন আছে, এই কুৱেশ্যনবিলাকৰ এনচাৰ আপোনালোকে তাৰ পৰা নিজে উলিয়াই ল'ব পাৰিব। যদি আপোনালোকৰ কিবা অসুবিধা হয় মোক কমেণ্টত জনাই দিব, মই সেই কুৱেশ্যনবিলাকৰ এনচাৰ আপোনালোকৰ কাৰণে ৰেডি কৰি ৰাখি আপোনালোকক এখন ভিডিঅ'ৰ জৰিয়তে জনাই দিম। তো প্ৰথমতে যেতিয়া আপোনালোকে পেজখন অ'পেন কৰিব, অ'পেন কৰাৰ লগে লগে আপোনালোকে অকণমান তলত আহিলে এইটো চাব পাৰিব যে ইয়াত লিখা আছে ষ্টাডি মেটেৰিয়েলছ। আপোনালোকে চাই লওক ইয়াত যেতিয়া আপুনি অ'পেন কৰিব আপোনাৰ মোবাইলত বা ডেস্কটপত এনেকুৱা ইণ্টাৰফেচ হ'ব। ইয়াত ষ্টাডি মেটেৰিয়েলছখন আপোনালোকে চাব পাৰিছে। ইয়াত ষ্টাডি মেটেৰিয়েলছত আপোনালোকক ক্লিক কৰিব। তো মই ইয়াত ক্লিক কৰি লৈছোঁ। ষ্টাডি মেটেৰিয়েলছত ক্লিক কৰাৰ পিছত ইয়াতে তিনিটা অপশ্যন আহি পাব। তিনিটা অপশ্যনৰ ভিতৰত প্ৰথমতে আছে প্ৰিণ্টেড মেটেৰিয়েল, প্ৰগ্ৰাম গাইড আৰু চেম মস্ক। তো ইয়াত ওপৰত যিটো আছে, ওপৰত আছে প্ৰিণ্টেড মেটেৰিয়েল। তো আপোনালোকে প্ৰিণ্টেড মেটেৰিয়েলটোত ক্লিক কৰিব। প্ৰিণ্টেড মেটেৰিয়েল এতিয়া ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকে অকণমান যেতিয়া তলত আহিব ইয়াত চাব পাৰিব হিন্দী এণ্ড ইংলিছ। তাৰ তলতে দুই নম্বৰ যিটো অপশ্যন আছে, দুই নম্বৰ অপশ্যনতে চাব পাৰিব অসমীয়া লেংগুৱেজৰ। তো যিহেতু এইটো অসমীয়াত মই কৈ আছোঁ, তো মই অসমীয়া যিটো লেংগুৱেজটো আছে তাতে মই ক্লিক কৰি ল'ম। ইয়াত ক্লিক কৰাৰ পিছত ইয়াতে চাব আপোনালোকে 501, 502, 503 তিনিটা ষ্টেপ আছে। তিনিটা ষ্টেপত 501ত আপোনালোকে চাব ব্লক 1, ব্লক 2 আৰু ব্লক 3। 502ত ব্লক 1 আছে, 503ত আছে ব্লক 1। তো এই পাঁচটা ব্লকত আপোনালোকৰ ষ্টাডি মেটেৰিয়েলছ হয়। ইয়াত আপোনালোকক ষ্টাডি কৰিব লাগিব, পঢ়িব লাগিব। তো প্ৰথমতে যিটো আছে 501ৰ ব্লক 1টো মই আপোনালোকক অ'পেন কৰি দেখুৱাই দিছোঁ। আপোনালোকে বাকী ব্লক যিবিলাক আছে এই ব্লকবিলাক আপোনালোকে অ'পেন কৰি লৈ আপোনালোকে ইয়াতে ষ্টাডি কৰিব পাৰিব। তো মই ব্লক 1ত ক্লিক কৰি ব্লক 1টো অ'পেন কৰি লৈছোঁ। এইটো ডাউনলোড কৰিবলৈ কৈছে। তো এইটো PDF ফাইল হয়। PDF ফাইলখন মই আগতে ডাউনলোড কৰি থৈ দিছোঁ, তেতিয়া মই ডাউনলোড নকৰোঁ, আপোনালোকে এইটো ডাউনলোড কৰি ল'ব। তো মই আপোনালোকক অকণমান দেখুৱাই দিছোঁ PDF ফাইলখনত। তো PDF ফাইলখন যেতিয়া আপোনালোকে অ'পেন কৰিব এনেকুৱা কিবা ইণ্টাৰফেচ দেখিবলৈ পাব তাত, আৰু ওপৰত কিবা কিবি আছে। তো এইটো হ'ল মেইন চ'ৰ্চ। ইয়াত মেইন কিবা কিবি যিবিলাক থাকে অধ্যয়ন কৰাৰ কাৰণে ইয়াত মেইন যিটো আছে এইটো দিয়া আছে ইয়াত। সেইকাৰণে মই এইখন ডাইৰেক্ট এইটো অ'পেন কৰি লৈছোঁ। যিটো গোট 1ত আপোনালোকে চাব ইয়াত ভাৰতীয় শিক্ষা ব্যৱস্থাৰ বিষয়ে ইয়াত দিয়া আছে। তো ভাৰতীয় শিক্ষা ব্যৱস্থাৰ বিষয়ে যিবিলাক আছে গঠন এইবিলাক দিয়া আছে। তো গঠনবিলাকো মই নাচাওঁ, আপোনালোকে ভালদৰে চাই ল'ব। তো মই অকণমান তলত যেতিয়া আহিম অৱশ্যে দিয়া চাব ভাৰতীয় শিক্ষা ব্যৱস্থা। ইয়াত ডিছক্ৰিপশ্যনলৈকে দিয়া আছে, আপোনালোকে ডিছক্ৰিপশ্যনখন পঢ়ি চাব। পঢ়াৰ পিছত ইয়াত যিটো আছে গুৰুত্বপূৰ্ণ এটা আছে, আপোনালোকে ইয়াৰ পৰা কুৱেশ্যন মেকিং কৰিব পাৰিব, নিজে নিজে কুৱেশ্যন মেকিং কৰি ল'ব। তাৰ তলত যেতিয়া আপোনালোকে আহিব আপোনালোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ইয়াত কুৱেশ্যন দুটা এটামান দিয়া আছে। অকণমান তলত আহিব চাওক ইয়াত আপোনাৰ অগ্ৰগতিৰ খতিয়ান লওক। তো আপুনি ওপৰৰখিনি যিমানখিনি পঢ়িছে পঢ়াৰ পিছত আপোনালোকে কি অগ্ৰগতি লাভ কৰিলে তাৰ কাৰণে ইয়াত আপোনাৰ টেষ্টটো দিব লাগিব। তো প্ৰথমতে ক নম্বৰত আপুনি ইয়াত চাব পাৰিব প্ৰাচীন ভাৰতীয় শিক্ষাৰ প্ৰধান লক্ষ্য কি আছিল। খ নম্বৰত আছে ছপা মাধ্যমৰ অনুপস্থিতিত জ্ঞান সংৰক্ষণৰ উপায় কি আছিল। তো এই দুখন কুৱেশ্যন আপোনালোকৰ কাৰণে খুবেই দৰকাৰী হয়। এই দুখন কুৱেশ্যনৰ এনচাৰ আপোনালোকে ওপৰত যেতিয়া এইবিলাক পঢ়িব ইয়াৰ পৰাই আপোনালোকে ওলাব পাৰিব। তো যদি আপোনালোকৰ কিবা অসুবিধা হয় মোক কমেণ্টত জনাই দিব, মই এই দুখন কুৱেশ্যনৰ এনচাৰ মই উলিয়াই লৈ বহুত ভালদৰে লিখি আপোনালোকৰ কাৰণে ৰেডি কৰি ৰাখিম, আপোনালোকক দি দিম। আপোনালোকে এইখিনি চাই লৈ তাত কিবা যদি আপোনালোকে মডিফাই কৰিব বিচাৰে মডিফাই কৰিব পাৰিব, আৰু যদি কয় নহয় এইটোৱেই ভাল আছে আপোনালোকে এইটোৱেই লিখিব পাৰিব বা আয়ত্ব কৰিব পাৰিব। ইয়াত আছে অগ্ৰগতিৰ খতিয়ান লওক, ইয়াত দুটা কুৱেশ্যন আছে। আৰু যেতিয়া আপোনালোকে অকণমান তলত আহিব, তলত অহাৰ পিছত এইবিলাক আছে ডিছক্ৰিপশ্যন দিয়া আছে ইয়াত। এই ডিছক্ৰিপশ্যন পঢ়াৰ পিছত আপোনালোকৰ আকৌ ইয়াত আছে তাৰ তলত দুটা কুৱেশ্যন আপোনালোকে চাব পাৰিব। এই দুটা কুৱেশ্যন আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ হয়। তো এই দুটা কুৱেশ্যন আপোনালোকে ভালদৰে ইয়াৰ এনচাৰখন উলিয়াই লৈ আয়ত্ব কৰি ল'ব, এইবিলাক আপোনালোকৰ এক্সামৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ হয়। তো দুটা কুৱেশ্যন এতিয়ালৈকে আহি পোৱা নাই, তো অকণমান তলত যাব লাগিব। ইয়াত চাওক ইয়াত আছে আপোনালোকৰ অগ্ৰগতিৰ খতিয়ান লওক 2, ওপৰতো আছিল 1, তো এইটো হ'ল 2। তো ইয়াত ক আৰু খ দিয়া আছে নিম্নমুখী পৰিচয়ন নীতিৰ বিষয়ে চমুকৈ বৰ্ণনা কৰক, আৰু খ নম্বৰত দিয়া আছে কিয় মেকলে পৰৱৰ্তী হাইটৰ বিপৰীতে ইংৰাজী ভাষাৰ উন্নতিৰ বাবে চৰকাৰী নিধি ব্যয় কৰা প্ৰস্তাৱ আগবঢ়াইছিল।
তো এইটিখন প্রশ্ন উত্তর আপনাদের উপর পাই যাব। আপনাদের কিবা ডিএলএডির বিষয়ে যদি জানিবল থাকে মানে সকলবিলাকর লিঙ্ক মানে ডিসক্রিপশনত দি দিম। যে আপনার আইডেন্টি কার্ড কেন ওলাব লাগবে, আপনার যদি কিবা ফর্মত কিবা ভুল হয়ে গেছে এডমিশনের সময়ত এইটা কেনকৈ আপনাদের শুধরণি করব। ডিএলএডি ইয়র ডিএলএডি এনআইওএসর অফিসিয়াল ওয়েবসাইটর কন্টাক্ট নাম্বারটা আপনি তাতে পাই যাব, ডিসক্রিপশনত মানে সকলবিলাক দি দিম। আর আপনার কিবা অসুবিধা থাকলে মোক নিশ্চয় জানাব, মই অতি সোনকালে নহওক যিমান সোনকালে পাও মই আপনার কমেন্টত লিখা উত্তর প্রশ্নবিলাকর উত্তর মই আপনার দি দিম। এইখিনিতে মই আপনার ধন্যবাদ জ্ঞাপন করে বিদায় লৈছো। থ্যাংক ইউ ভেরি মাছ, থ্যাংক ইউ টু অল।